Swagatam news channel studio at my Kripansal plus monkey. Pratham to Kobor Morigaon Prahise or Kobor here drugs or Lahariaghat Jobdo Kora Hoise drugs or Logote Arokir Jalot Porise Dugoraki drugs peddler Arokir Jalot Pora Duta peddler or Ghor Dimapurat drugs peddler Dutar Dam Ijaz Ali Aru Abdul Hussein. অভিযানৰ সময়ত দুয়োটা ড্ৰাগছ পেডলাৰে আক্ৰমণ চলাইছিল আৰক্ষী বাহিনীক ড্ৰাগছ পেডলাৰৰ আক্ৰমণত আহত হৈছে লাহৰিঘাট থানাৰ ভাৰপ্ৰাপ্ত বিষয়া অদিত বৰুসহ দুই কনস্টেবল কিন্তু ড্ৰাগছ পেডলাৰৰ আক্ৰমণ প্ৰতিহত কৰি লাহৰিঘাট আৰক্ষীয়ে ড্ৰাগছ সহ জালত পেলাবলৈ সক্ষম হয় ইজাজ আলী আৰু আব্দুল হুছেইনক ডিমাপুৰৰ ড্ৰাগছ সৰবৰাহকাৰী মৰিগাঁওৰ লাহৰিঘাটত আটক হোৱা ঘটনাই সৃষ্টি কৰিছে এতিয়া সমগ্ৰ অঞ্চলটোতে চাঞ্চল্যৰ সম্প্ৰতি ধৃত ইজাজ আলী আৰু আব্দুল হুছেইনক জেৰা কৰি ড্ৰাগছ সৰবৰাহকাৰী চক্ৰটোক উৎখাতৰ চেষ্টা চলাইছে মৰিগাঁও আৰক্ষীয়ে খবৰ এয়া হেহতি আজি আহিছে মৰিগাঁওৰ পৰা লাহৰিঘাটত ড্ৰাগছ জব্দ হোৱাৰ খবৰ আহিছে ড্ৰাগছৰ লগতে আৰক্ষীৰ জালত পৰিছে দুজন ড্ৰাগছ সৰবৰাহকাৰী আৰক্ষীৰ জালত পৰা দুইটা পেডলাৰৰ ঘৰে ডিমাপুৰত ড্ৰাগছ পেডলাৰ দুটাৰ নাম আকৌ জনাম এটা হৈছে ইজাজ আলী আনজন আব্দুল হুছেইন অভিযানৰ সময়ত দুইটা ড্ৰাগছ পেডলাৰে আক্ৰমণ চলাইছিল আৰক্ষী বাহিনীক ড্ৰাগছ পেডলাৰৰ আক্ৰমণত আহত হৈছে লাহৰিঘাট থানাৰ ভাৰপ্ৰাপ্ত বিষয়া অদিত বৰুসহ দুই কনস্টেবল ড্ৰাগছ সৰবৰাহকাৰী ড্ৰাগছ ডেলিভাৰী দিয়া আছিল তো এইটো হিচাপত আমি খবৰটো পালো খবৰটো পাই আনক ট্ৰেপ কৰি আমি আনক ধৰিলো ধৰিব থানালৈ আমি কলাবলৈ বিচাৰিছিল কলাবলৈ বিচাৰি আমাৰ কমালত বহুত মানে হাতাপাই হয় বগৰা বগৰী হয় যাৰ বিনিময়ত আমাৰ তিনজন আমাৰ আৰক্ষী বিষয়াক এই দাঁতেৰে কামুৰি আমাক আঘাতপ্ৰাপ্ত কৰাইছে ময়ো আঙুলিত টোপ পাইছোঁ ক্ৰমান্বয়ে বৃদ্ধি পাবলৈ লৈছে অপৰাধজনিত ঘটনা এবাৰ সময় আৰু স্থান হৈছে মৰিগাঁওৰ লাহৰিঘাট সময় হৈছে যোৱাকালি এই ঘটনাটো সংঘটিত হৈছে কালি ঘটনাটো সংঘটিত হৈছে দুজন ড্ৰাগছ পেডলাৰক ইতিমধ্যে ধৰিবলৈ সক্ষম হৈছে আৰু অধিক তথ্য জানিবৰ বাবে আমি সংযুক্ত হ'ব বিচাৰিম মৰিগাঁওৰ সাংবাদিক পৱনজ্যোতি ঢেকাৰ সৈতে ফোন যোগে পৱনজ্যোতি ঢেকা লাহৰিঘাটত ড্ৰাগছ জব্দ হৈছে দুগৰাকী পেডলাৰক ইতিমধ্যে গ্ৰেপ্তাৰ কৰিছে আৰক্ষী আপোনাৰ হাতত আৰু কি তথ্য আছে নিশ্চয়কৈ কৃপাঞ্জল আসলতে ড্ৰাগছ বিৰোধী যি অসম চৰকাৰে ব্যৱস্থা গ্ৰহণ কৰিছে তাৰ পিছতো কিন্তু একাংশ দুষ্ট প্ৰকৃতিৰ লোকে এতিয়া এই ড্ৰাগছ বৰবি ড্ৰাগছ এতিয়াও সৰবৰাহ কৰি আছে কিন্তু অতি পৰিতাপৰ বিষয় এই ড্ৰাগছ সৰবৰাহকাৰী আৰক্ষী আটক কৰিবলৈ যাওঁতে আৰক্ষীক আচলতে আক্ৰমণ কৰে এই দুটা ডিমাপুৰৰ ড্ৰাগছ সৰবৰাহকাৰী আব্দুল হুছেইন আৰু ইজাজ আলীয়ে আৰু এই আক্ৰমণৰ ফলত আচলতে হাতত কামুৰি দিয়ে যিগৰাকী আৰক্ষী বিষয়া তেখেতক হাতত কামুৰি দিয়াৰ ফলত আঘাতপ্ৰাপ্ত হয় আৰক্ষী বিষয়াজনৰ লগতে দুজন কনষ্টবল আৰু আচলতে ইহঁতৰ দপদপনি বেছি হ'বলৈ ধৰিছে আৰু ইহঁতক যদি আচলতে ইহঁতক যদি উচিত শাস্তি দিয়া নাযায় তেতিয়াহ'লে এই ড্ৰাগছ সৰবৰাহকাৰী উৎপাত আৰু বৃদ্ধি পাবলৈ ধৰিব কৃপাঞ্জল পৱনজ্যোতি ঢেকা যিহেতু চৰকাৰে ইতিমধ্যে কৈছে ড্ৰাগছৰ বিৰুদ্ধে তেওঁলোকে শূন্য সহনশীলতা গ্ৰহণ কৰিছে যিকোনো প্ৰকাৰে যদি ড্ৰাগছ পেডলাৰ কেনেকৈ ধৰা হয় তেতিয়াহ'লে তেওঁলোকক শাস্তি বিহাৰো তেওঁলোকে মুখ্যমন্ত্ৰীগৰাকীয়ে এই কথা স্পষ্ট কৰি দিছিল বা তেওঁলোকৰ বিষয়ে বিহিত ব্যৱস্থা ল'বলৈ কোৱা হৈছিল কিন্তু নতুন কৌশল এতিয়া ব্যৱহাৰ কৰিবলৈ লৈছে এওঁলোকেও নতুন কৌশলে ব্যৱহাৰ কৰিছিল নিশ্চয় পৱনজ্যোতি ঢেকা নিশ্চয়কৈ আচলতে কৌশল সলাবলৈ চেষ্টা কৰিছে ড্ৰাগছ সৰবৰাহীসকল কাৰণ এতিয়া অসম আৰক্ষী হৈছে এইসকলৰ বিৰুদ্ধে সেইবাবে এই দুষ্ট প্ৰকৃতিৰ যিসকল ড্ৰাগছ সৰবৰাহকাৰী তেখেতসকলে এতিয়া তেখেতসকলৰ কৌশল বেলেগ সলনি কৰিছে আৰু সেই সলনি কৰাৰ ফলশ্ৰুতিতে আচলতে লাহৰিঘাটৰ আৰক্ষী কনষ্টবলৰ সৈতে আৰক্ষী বিষয়া আহত হ'বলগীয়া হৈছে হাতত কামুৰি সিহঁতে পলোৱাৰ চেষ্টা কৰিছিল কিন্তু পলাবলৈ সক্ষম নহল কাৰণ আৰক্ষী অতি কঠোৰ হাতেৰে এই সকল যিসকল ড্ৰাগছ সৰবৰাহকাৰী তেখেতসকলক প্ৰতিৰোধ কৰাৰ ব্যৱস্থা গ্ৰহণ কৰিছে অসম আৰক্ষীয়ে পৱনজ্যোতি ঢেকা তেওঁলোকৰ হাতত কোনো ধৰণৰ মাৰণাস্ত্ৰ নাছিল নহয় জানো কৃপাঞ্জল আচলতে তেখেতসকলৰ হাতত কোনো ধৰণৰ মাৰণাস্ত্ৰ নাছিল আৰু এটা কথা উল্লেখ কৰিব লাগিব আমাৰ যি মৈৰাবাৰী আৰু ডিমাপুৰ ৰাতি নৈশ বাছ চলে আচল এই নৈশ বাছসমূহতে এনেধৰণৰ ড্ৰাগছ সৰবৰাহ কৰিবৰ বাবে এইসকল ডিমাপুৰীৰ যিসকল লোক তেখেতসকলে এই নিশা আচলতে এই গাড়ীসমূহতে ড্ৰাগছসমূহ কঢ়িয়াই আনে আৰু Morigaon Jilla বিভিন্ন ঠাইত আসলে এই দাগটো হবৰা কয় আৰু বিগত সময়ত আসলে এই গাড়ীবোৰত দিবু নৈখবাস এই নৈখবত বাসবত তালাচি চলোৱা হৈছিল আৰু তালাচি অন্তত বিভিন্ন ধৰণৰ আপত্তিজনক দাগ বা অন্যান্য মানৱস্পকে ধৰি অন্যান্য বস্তু জব্দ কৰিবলৈ মৰিগাঁও কি সক্ষম হৈছিল কিমান দক অবনজুতি টাকা ধন্যবাদ জনাইছো এখিনি কথা আপুনি আমাক জনালে নিউজ18 দৰ্শকক জনালে Here, drugs peddler Dugraki, Dimapuir, Tetanukar Khor, Tetanukar Maranastro Lohan Asil Jodio, Hatot Kamori Polayan or Sesta Kore, Darfolota, Ahoto Hoboloka Hose, Aghat Paise, Parprapto, Aroki Bikra Goraki. Bongaigaon Lojam, Budhbare Nikha Bongaigaon Bahorpota Mukhyamantri Himanta Biswa Sarma Puar Pura Byasto Hoi Porise Bibhinno Karya Hoise. Agapor Karyalayot Uposthit Hoar Pisote Prostabito Medical Collegeor Bhumi Poridorshon Korise Mukhyamantri Gorakie. Tar Pisot, BJPir Rajyik Bishoy Bobia Hokolor Hoite Boithokoto Milito Hobo Himanta Biswa Sarma. Yar Pisot Doliyo Karyalayot Uposthit Hoi Jila BJP Karyalayor Nobonirmito Bhavan Udbodhon Kori Doliyo Kormokortare Milito Hobo Boithokot. Dudinia Karya Hosire Mukhyamantri Goraki Uposthit Hoise Goi Bongaigaon Kali. কালি কেবিনেট বৈঠকৰ অন্তত আজি দলীয় কাৰ্যনিৰ্বাহকত বা দলীয় কৰ্মকৰ্তাৰ সৈতে মিলিত হৈছে মুখ্যমন্ত্ৰী গৰাকী এই মুহূৰ্তত বিত্তমন্ত্ৰী অজন্তা নেওগে ভাষণ প্ৰদান কৰিছে তেওঁ সংবাদ মাধ্যমক সম্বোধন কৰিছে আমি পুনপুটীয়া সম্প্ৰচাৰলৈ লৈ যাব বিচাৰিম Population and women employment policy for Nigeria. Bitoko was in one of the Bitoko Foundation. Titiamo Kosilu. The Moinito employment women a hobdoto one half. Ekana Hanako. JTL employment of women Hadibo, it implies that we love the employment. I mean, take care of it, bail employment to one. The Movila Operator, You know, Adilaki of the Tomin of Sakuruba. Zetia, Mumila, Hobola, Omen, and Hobola of Sakuri, Etia, Pitato, Mumila, Hobo. Regarding the number Bubu Hobosa, Bubu challenge for Taba among other assets. Aria, Modifa, Hobola, Mikate, Mumila, Bifa. Among Hobosa, Bifa, and Bifa. Did you ever have to Noble Hokan for 99% will let over? Mumila Bifa. Ami, Asote, and a village. Proactive, I mean, Bumiga document. But protect them before I can move on. The Apollo get a number of Tanmani, Roman Koyolari. Hinahan Jitia, Amar Nitiya, particular Naki policy, the Amman require Hapalais, administrative staff college or Homa. Titia Amakua is a Homa, gender discrimination factor, I mean, who passwords. Titia Mubalancy. Your balancing. And I am right over a hundred days of day. I mean, Mugila Hapolo, I mean, Goro Mugilo. Amar Hong in Paham right job. Job, I mean, Mugila Hapolo, I mean, Tisua should be Gulaman Hala. And Homia Homaskoya, so the Mugila Hapolo, but I resource on the issue. Hard over, or another right job upon Rajasthan, UP, whatever it is. It I do that child made us a by no people said, who hosts said. And not only Hamaji, Durosta said, you know, our homeowners of Homia to progressive road. A part of a cycle I mean, Mohila was just a progressive road on the Palm Korean, the people are You know, Aditya, he done a month of the bottom of Dua Hosua, the Golia Hosua. You are the eight person to Paisu, Aman is so the Duke Hadu. And he cut kept up, and I want Mohila for Pasuas and he cut up the Lahariaghat. No process for our idea for Mumila. A Mumila called Azure Hamaji Babe, Rasmuti Bavega, or Nana Hector, Hikar Hector, Sastor Hector, pure Pasua Asu. Amar is so Hadi Waka, Homolani Tourism. Can Mumila call? Pocoloke, Hobat Paglos, or Montopo Agboise, Bongagar Praponpocha Homposar Medicuado. দলীয় সভাৰ পাছতে এতিয়া মুখ্যমন্ত্ৰী গৰাকীৰ প্ৰশ্ন উত্থাপন হৈছে মুখ্যমন্ত্ৰী গৰাকীয়ে কেবাটাও দলীয় সভাত তেওঁ অংশগ্ৰহণ কৰি আছে আৰু দলীয় সভাৰ অংশগ্ৰহণৰ পাছতে তেওঁ দিল্লীলৈ উৰা মাৰিব আৰু দিল্লীত গৈ আজি মিজোৰামৰ মুখ্যমন্ত্ৰী গৰাকীৰ সৈতে সীমা বিবাদক লৈ তেওঁ আলোচনা কৰিব আৰু য'ত মধ্যস্থতা কৰিব বা য'ত অংশ ল'ব কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শাহ আৰু বহু গুৰুত্বপূৰ্ণ খবৰেৰে নিউজ কেন অব্যাহত থাকিব এটা বাণিজ্যিক বিৰতিৰ সময় নিউজ কেনৰ পৰৱৰ্তী অংশলৈ স্বাগতম মাটিৰ খতে মাটি খানি কবিতা লেখা অনন্ত তাতি আৰু নাই দিল্লীৰ এপ'লো হাসপাতালত বৃহস্পতিবাৰে পুৱতি নিশা শেষ নিশ্বাস ত্যাগ কৰে সাহিত্য একাডেমী বঁটা বিজয়ী কবিজনে কাইলৰ দিনটো আমাৰ হ'ব বুলি দাবী কৰা তাতিয়া দেখা নাপালে পোৱাৰ ফেহুজাৰে উল্লেখযোগ্য যে কাইলৰ দিনটো আমাৰ হ'ব শীৰ্ষক কাব্য সংকলনৰ বাবে 2018 চনত তাতিয়া লাভ কৰিছিল সাহিত্য একাডেমী বঁটা ৰাজ্য চৰকাৰৰ তথ্য আৰু জনসংযোগ বিভাগৰ বিষয়া হিচাপে কাৰ্যনিৰ্বাহ কৰা তাতিৰ কবি হিচাপে প্ৰথম আত্মপ্ৰকাশ ঘটিছিল 1981 চনত মুঠ 14খন গ্ৰন্থৰ প্ৰণেতা তাতিৰ অইন কেইখনমান পুথি হ'ল মই মানুহৰ অমল উৎসৱ নিজৰ বিৰুদ্ধে শেষ প্ৰস্তাৱ শব্দ অথবা শব্দহীনতাত আপুনি আপোনাৰ সতে যুদ্ধ কৰিব পাৰিবনে আদি দীৰ্ঘদিন ধৰি কৰ্কট ৰোগত আক্ৰান্ত হৈ থকা তাতিৰ দিল্লীত চিকিৎসা চলি আছিল তাতি অসম উপত্যকা বঁটা শৈলধৰ ৰাজখোৱা বঁটাকে ধৰি কেইবাটাও বঁটা সন্মান লাভ কৰিছিল এসময়ত সাহ জনগোষ্ঠীৰ এগৰাকী নেতা হিচাপে জনগোষ্ঠীৰ উন্নয়নৰ হকে কাম কৰি গৈছিল তাতিয়ে বিশিষ্ট সাহিত্যিক গৰাকীৰ মৃত্যুত গভীৰ শোক প্ৰকাশ কৰিছে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা প্ৰাক্তন মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল লগতে ৰাজ্যৰবাসীয়ে আমাৰ সৈতে বিশিষ্ট লেখক অংকুৰ ডেকা ফোনযোগে সংযুক্ত হৈছে অংকুৰ ডেকা স্বাগতম জনাইছো আপোনাক এটা দু খবৰ জিগৰাকীয়ে মাটিৰ সতে মাটি খানি কবিতা লিখিছিল তেওঁৰ নাই হয় এই খবৰটো মই পোৱাই পালো পাই হতাকে মৰ্মাহত আমি যেতিয়া কটন মহাবিদ্যালয়লৈ আখিৰ দশকত পঢ়িবলৈ আহিছিলো তেতিয়া একেলগে চাৰিগৰে কিমান কবিক আমি আৱিষ্কাৰ কৰি মুগ্ধ হৈছিলো যথা অন্ত তাতি অমিৰ তাতি অনুভৱ তুলসী নীলিম কুমাৰ আৰু তাৰ পিছত অন্তৰদাৰ হতে এটা মোৰ সম্পৰ্ক গঢ় লৈ উঠিছিল আৰু এক কথাত কবলকৈ হলে আমি কব পাৰো যে অন্ততে হতাকে আছিল মাটিৰ মানুহ এগৰাকী যথাৰ্থ ভদ্ৰলোক যোৱা 4 নৱেম্বৰত অন্ততে জন্মদিন আছিল সেই দিনাও মই ফোনত তেখেতৰ সৈতে কথা হৈছিল তেখেতে মোক দুটা বাক্য কৈছিল যে গা মোৰ ভাল নহয় গা ভাল হলে পুনৰ মই কবিতা লিখা আৰম্ভ কৰিম আজি মোৰ এই মুহূৰ্তত অন্তদাৰ এটা কবিতা মনলৈ আহিছে কবিয়ে থাকে সেইটোৱে বিচাৰিছিল যে মোক জীৱনত একো নালাগে মাথো শুভেচ্ছা দিয়া কবিতাৰ নাম হ'ল আপোনাৰ পৰা মই একোৱে নিবিচাৰো শুভেচ্ছাৰ বাহিৰে জিয়াই থকাৰ সমল হিচাপে শুভেচ্ছা আজিকালি বৰ জৰুৰী বিশেষকৈ কবিৰ বাবে শুভেচ্ছা হ'ল ইন্দ্ৰিয় সতেজ কৰি ৰখাৰ এক কৌশল কবিৰ বাবে শুভেচ্ছা হ'ল চেতনাৰ ওপৰত চেতনা আপোনাৰ পৰা মই একোৱে নিবিচাৰো কেৱল শুভেচ্ছাৰ বাহিৰে কিয়নো শুভেচ্ছাই লৈ আনে অনুভূতি তেজৰ ভিতৰে বাহিৰে গৰি উঠিলে জীৱনৰ সম্পৰ্ক প্ৰায় এক দশকৰো অধিক কাল ধৰি অন্ততাতিয়ে নীৰৱে এটা ভয়ংকৰ ৰোগৰ সৈতে যুদ্ধ কৰি আছিল সেই ক্ষণত অৱশ্যে হতাকে যুদ্ধই জয়ী হ'ল অন্ততা পৰাস্ত হ'ল অংকুৰ ডেকা ডাঙৰীয়া এখনিতে এটা কথা খুধিব বিচাৰিম অৰিন্দম বৰকটকে ডাঙৰীয়াৰ সৈতেও সাহিত্যিক গৰাকীৰ সৈতেও আমি কথা পাতিছিলো তেওঁ এটা কথা কৈছিল যে এই গৰাকী লেখকে কেতিয়াও শব্দৰে খেল খেলা নাছিল তেওঁ কেৱল লিখি গৈছিল আৰু হেয়া সকলোকে হানি গৈছিল যে সকলে পঢ়িছিল যে সকলে কবিতা আবৃত্তি কৰিছিল তেওঁলোকৰ হৃদয় স্পৰ্শ কৰিব পাৰিছিল তেওঁ শব্দৰ খেল খেলিব বিচৰা নাছিল হেয়া কথাত আপুনিও নিশ্চয় একমত নহয় জানো অন্ত তাতিৰ কবিতা পঢ়িলে পঢ়ুৱে কেতিয়াও শৰাইঘাট অভিধান বা হেমকোষ অভিধান মিলি ল'বলগীয়া নহয় আমি প্ৰাত্যহিক জীৱনত ব্যৱহাৰ কৰা শব্দবোৰে বৰ আতুল তুলকে বৰ পৰিমিতিৰে তেখেতে উপস্থাপন কৰিছিল কিছুমান কবিতা পঢ়ি গ'লে প্ৰথম দৃষ্টিত আমাৰ গদ্য যেনে লাগে কিন্তু তাৰ যিটো ভিতৰৰ সুৰ অন্তঃসল্লা নৈৰ দৰে বৈ থকা যিটো সুৰ সেইটো কিন্তু কবিতাৰ গতিকে হয় আজি অন্ত তাতিৰ কায়িক মৃত্যু হ'ল এটা ৰোগৰ সৈতে তেখেতে যুদ্ধ কৰি আছিল কিন্তু অন্ত তাতিৰ বেশ কিছু কবিতা অসমীয়া সাহিত্যৰ পৰা কাললৈকে জাতিষ্কাৰ কৰি ৰাখিব কাললৈকে উজ্জ্বল হৈ থাকিব তেখেতৰ বিদেশ আত্মাৰ সদগতি কামনা কৰি মই এইখিনিয়ে ক'লো অঙ্কুৰডেকা ডাঙৰীয়া মই আৰু এটা প্ৰশ্ন ইয়াৰ সৈতে যোগ কৰিব বিচাৰিম আপুনি বেয়া নাপাব আপুনি প্ৰথম তেওঁ কেতিয়া লগ পাইছিল আৰু তেওঁ যেতিয়া প্ৰথমবাৰ আপুনি দেখিছিল আপোনাৰ মনত কি সাজ বহিছিল কেনে ধৰণে আপুনি অনুভৱ কৰিছিল সেই অনুভৱখিনিক অলপমান যদি আমি জানিব বিচাৰিম বা আপুনি আমাক যদি কয় জিমানদৰ মনত পৰে মোৰ জিমানদৰ মনত পৰে মই যেতিয়া কটন মহাবিদ্যালয় পঢ়ি আছিলোঁ সমো এতিয়া গ্ৰন্থমেলাবিলাক গুৱাহাটী গ্ৰন্থমেলাবিলাক আমাৰ জাহাজেছ ফিল্ডত জজ ফিল্ডত হৈছিল আৰু সম্ভৱত মই সন্ততে তাতে লগ পাইছিলোঁ পৰৱৰ্তী সময়ত যেতিয়া মই বাতৰিকত আলোচনীলৈ আহিলো তেতিয়া সদায় পূজা আৰু বিহুংখাৰ কাৰণে সন্ততাতিৰ পৰা এটা মই কবিতা বিচাৰো আৰু যথাহামত ধুনিয়া হাতৰ আখৰে যত মানে জিটিপি ওপৰতে বিপদত নপৰে প্ৰুফ ৰিডাৰ বিপদৰ এনেকুৱা স্পষ্ট আখৰে তেৰ ইমান ধুনিয়াকে কবিতাটো মোক যথাহামত পঠিয়াছিল যে হেতু কথা ভাবিলে মোৰ এতিয়াও মানে অন্তৰ দহি যায় আখৰ গিটা একেবাৰে নিভাস আখৰ ইমান ধুনিয়া আখৰ আৰু আচৰিত লাগে যে এই কৰিমগঞ্জৰ এখন অক্ষতা গৰ্ব উলাইছে যত যাৰ মাতৃভাষা আছিল উড়িয়া প্ৰথমটো জীৱনৰ কবিতা লিখিছিল বঙলা ভাষাত এই মানুহজনে পিছত জুৰাটত থাকিবলৈ লৈ অসমীয়া ভাষাৰ সৌন্দৰ্য দেখি অসমীয়া ভাষাত কবিতা লিখিবলৈ লৈ অসমীয়া কবিতাৰ ভৰাল চহকী কৰিলে অসাকে খন্ত তাতিক মান তুলনা নাই নিশ্চয় ধন্যবাদ জনাইছো এই মুহূৰ্তত আপোনাক অঙ্কুৰডেকা ডাঙৰীয়া হিয়া আছিল বিশিষ্ট লেখক তথা সমালোচক তেওঁ ইতিমধ্যে দুখ প্ৰকাশ কৰিছে লগতে তেওঁ অনুভৱ কৰিছে অনন্ত তাতি আমাৰ মাজৰ পৰা নোহোৱা হৈ যোৱাৰ পিছত যেন শূন্য হৈছে ভৰাল সহকি কৰি থৈ যোৱা লোকজনে যেন এতিয়া খালি কৰি থৈ গৈছে ভৰালৰ এটা চোখ পৰৱৰ্তী খবৰ কংগ্ৰেছত মুখ্য মাঘাত সতীৰ্থ 11 বিধায়কৰ সৈতে দল ত্যাগ কৰিবলৈ সাজু হৈছে মেঘালয়ৰ প্ৰাক্তন মুখ্যমন্ত্ৰী মুকুল চাংমা আজি দলে বলে তৃণমূল যোগদানৰ সম্ভাৱনা মুকুল চাংমাৰ আজি দুপৰীয়া 1 বজাত সংবাদমেল সম্বোধন কৰি কংগ্ৰেছ ত্যাগী কেগৰাকীয়ে বিধায়কৰ সৈতে ৰাজনৈতিক স্থিতি স্পষ্ট কৰিব একালৰ কংগ্ৰেছ মুখ্যমন্ত্ৰী গৰাকীয়ে মুকুল চাংমাৰ সৈতে কংগ্ৰেছৰ পৰা পদত্যাগ কৰিছে চিটলাং পালে মেৰালবৰ এনচিএম জৰ্জ বাকৈটেন তিৱালং প্ৰচেষ্টি স্বাকমি মাজেল এম্পায়াৰিং লিংডো মহেন্দ্ৰ ৰাপছাং চাৰ্লছ পিংগ্ৰপ হিমালয়া মুক্তাং চাংপ্লিয়াং কিম্ফা সিডনি মাৰবানিয়াং মাৰ্থং জে চাংমা জিমি দিং চাংমা জেনিট এম চাংমা মিয়ানি দি শ্বেৰা দিকাঞ্চি দি শ্বেৰা উইনাৰছন দি চাংমা লাজাৰুছ এম চাংমা বৰ্তমান মেঘালয় বিধানসভাত কংগ্ৰেছৰ বিধায়কৰ সংখ্যা আছিল 18 গৰাকী তাৰে মুকুল চাংমাৰ সৈতে 11 গৰাকীয়ে পদত্যাগ কৰাৰ পিছত দেশৰ সৰ্ববৃহৎ দলটোৰ সদস্যৰ সংখ্যা হ'বগৈ মাত্ৰ 5 গৰাকী এনে পৰিপ্ৰেক্ষিতত এতিয়া মেঘালয়ৰ বিধানসভাত বিৰোধীৰ আসনত বহাৰ সম্ভাৱনা আছে তৃণমূল কংগ্ৰেছ এটা বিৰোধী দলপতিৰ আসনত থকা মুকুল চাংমাইও পুনৰ দায়িত্বত থাকিব বিৰোধী দলপতিৰে বিগত কিছুদিন ধৰি কংগ্ৰেছ হাই কমাণ্ডৰ কামকাজত অসন্তুষ্ট হৈ আছিল মুকুল চাংমাৰ সৈতে সতীৰ্থ সেইভাবে জ্যেষ্ঠ নেতাজনে দল ত্যাগ কৰা বুলি সন্দেহ কৰিছে ৰাজনৈতিক মহলে এই খহনিয়াই উত্তৰ পূব ভাৰতত অহনি সংকেত কঢ়িয়াইছে কংগ্ৰেছৰ বাবে নিঃসন্দেহে আজি ত্ৰিপুৰাত পৌৰ নিৰ্বাচন আমি পৰে দেখুৱাই আহিছো পৰিবেশ ব্যাপক ৰাজনৈতিক হিংসাৰ মাজতে পুৱা 7 বজাৰ পৰা আৰম্ভ হৈছে ভোট গ্ৰহণ প্ৰক্ৰিয়া ৰাজ্যখনৰ মুঠ 9টা পৌৰসভাত আৰম্ভ হৈছে ভোট গ্ৰহণ প্ৰক্ৰিয়া 4টা নগৰ পঞ্চায়ত 222টা ৱাৰ্ডত ভোট গ্ৰহণ হৈছে ইয়াৰে 112টা ৱাৰ্ডত শাসকীয় দল বিজেপিৰ বিনা প্ৰতিদ্বন্দ্বিতাৰে জয়ী হৈছে আগৰতলত 60টা সমষ্টিত ভোট গ্ৰহণ হৈছে মুঠ 201 জন প্ৰাৰ্থীৰ ভাগ্য নিৰ্ণয় হ'ব ইভিএমত ভোটাৰৰ সংখ্যা 3,41,239 গৰাকী সমগ্র ত্রিপুরাত কটকটিয়া নিরাপত্তা ব্যবস্থা গড়ে তোলা হয়েছে নির্বাচন আয়োগে নিরীক্ষণ করে আছে নিরাপত্তা ব্যবস্থাটো আমি দৃশ্য দেখাম পরে এইদরে শাড়ি পতা দেখিবলৈ পোৱা গৈছে পুৱাৰ ভাগত যেহেতু কুঁৱলী আছিল আমাৰ সাংবাদিকগৰাকীয়ে জানাইছে অকণমান হেৰেঙা আছিল ভোটাৰৰ সংখ্যা কিন্তু লাহে লাহে ভোটাৰৰ সংখ্যা বৃদ্ধি পাবলৈ ধৰিলে যথেষ্ট হিংসাৰ মাজত ব্যাপক ৰাজনৈতিক হিংসা চলি আছিল ত্ৰিপুৰা তাৰ পাছতো এইদৰে ভোটাৰসকল ওলাই আহিছে আৰু তেওঁলোকে ভোটাধিকাৰ সাব্যস্ত কৰিছে পৌৰসভাৰ এই নিৰ্বাচনত Honitpur Jilar Borsolar Homostir Hingori Aroki Sokir Obostat, then Vengusali Korises or Karos Sloganok. Barambar, Aroki Aduniki Koronor Kotakua Homoyoto, Unoto Huana Hingori Arokisoki Konor Obostat. Nonesco Ehotur Sonote Tapito Hingori Arokisoki Pura, Amar Hangbadi Goraki, Zugut Koriselect Protibedon upon Unsate, Protibedon Akra. চলা সমষ্টিত থকা 1971 চনতে স্থাপিত শিঙৰি আৰক্ষী চকীৰ দুৰৱস্থাৰ ছবি আজি আপোনালোকক দেখুৱাব বিচাৰিছো। এই আৰক্ষী চকীখনত পৰ্যাপ্ত বেৰেকৰ অভাৱত গৃহৰক্ষী জোৱানকে ধৰি ইয়াত কৰ্তব্যৰত আৰক্ষী জোৱানসকলে তেওঁলোকে কাখতে থকা দোকান ঘৰত তেওঁলোকে থাকিব লগা হৈছে ভাড়া হিচাপে। কেমেৰা সহযোগে দৃশ্য দেখাব। এয়া হৈছে শিঙৰি আৰক্ষী চকীৰ দৃশ্য 1971 চনতে স্থাপিত হোৱা এয়া হৈছে বৰচলা সমষ্টিৰ শিঙৰি আৰক্ষী চকীৰ দৃশ্য। মই কথা পাতিম তেখেতসকলৰ সৈতে। দাদা কিমান দিন হ'ল ইয়াতে আপোনাৰ? কিমান দিন হ'ল আপোনাৰ? আমাৰ মোৰ দুমাহ হ'ব, এতিয়া দুমাহ ধৰি আছো দোকান ঘৰত। দোকান ঘৰত থাকো। কিয় দোকান ঘৰত কিয় থাকিব লগা হৈছে? দোকান ঘৰত ব্ৰেক নাই, ব্ৰেক নোহোৱাৰ কাৰণে আমি থাকিব লগা হৈছে। ব্ৰেক নাই তাৰ কাৰণে? হয়। আপোনালোক কি গৃহৰক্ষী জোৱান? গৃহৰক্ষী বাহিনী আমি। আচ্ছা, ইয়াতে তাৰ আগতে থাকে? ইয়াতে তাৰ আগতে বেলেগ বেলেগ থাকে আৰু গাৰ্ড হয়। কষ্ট মানে এটা কৰ্তব্য কৰিবলৈ অলপ দুখ কষ্ট কৰি আছো। কিমান দিয়ে ভাড়া? ভাড়া এজনৰ 300 টকা, এজনৰ 300, তিনজন থাকো 900 টকা দিব লাগে। হয়, আপুনিও থাকে ইয়াতে? এটা থাকো। কিমান দিন হ'ল আপোনাৰ? মোৰ 4 মাহ হ'ল। আপোনাৰ 4 মাহ? 4 মাহ হ'ল। আপোনাৰ আগত আৰু বেলেগে থাকিছিলে ইয়াতে? বেলেগে থাকিছিলে। তিনজন থাকে? তিনজন থাকে। কিমান দিয়ে ভাড়া? ভাড়া আমি এইটো মাহত 300 টকা। কিহৰ কাৰণে আপোনালোকে দোকান ঘৰত থাকিব লগা হয়? এই আমাৰ ধৰক থানাত বেলেগ থাকিব কাৰণে। এই এটা ঘৰতে ইয়াতে খুৱে আৰু ইয়াতে ৰান্ধে? ইয়াতে ৰান্ধো। কষ্ট হয় আপোনালোকৰ? কষ্টটো হয়। হয়, নিশ্চয়কৈ। মই পুনৰ দৃশ্য দেখাম। ইয়াতে তেওঁলোকে ৰান্ধে। চাওক এই দৃশ্য, ইয়াতে ৰান্ধে, কাষতে তেওঁলোকে খুৱে, কাৰণ বেৰেকৰ সুব্যৱস্থা নাই। এই আৰক্ষী চকীখনত দুখন বিছনা, এই দুখন বিছনাতে 3গৰাকী গৃহৰক্ষী বাহিনীৰ জোৱান শিঙৰি আৰক্ষী চকীত কৰ্তব্যৰত। ইয়াতে আচলতে বছৰৰ পৰা বছৰ ধৰি এইখন দোকান ঘৰতে গৃহৰক্ষী বাহিনীৰ জোৱান। নিশ্চয় ধন্যবাদ জনাইছোঁ হৰেণ ভূমিজ, আৰু ইয়াৰ লগে লগে সামৰিছোঁ নিউজ কেন। নমস্কাৰ।